হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে। বৰ্তমান মোৰ বিন্দাচ, কাইলৈ হৈছে দেৱালী, সেইকাৰণে পূৰা বিন্দাচ হ'বই লাগিব নহয় জানো। ৰিজুমণি বৰুৱা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু ব্লগটো কিয় আৰম্ভ কৰিছোঁ নিশ্চয় থাম্বনেইল চাই চাগে গম পাইছে। আৰু মই খুব ধুনীয়াকৈ চাকি অলপ আনি পানি খুব ধুনীয়াকৈ কালাৰ কৰিছোঁ। কাইলৈ যিহেতুকে দেৱালী, আৰু দেৱালীত মানে অকণমান ৰংগোলী টাইপত বনাবৰ কাৰণে মই অকণমান ডিজাইন কৰিম বুলি লৈ আহিছোঁ। আৰু কাইলৈ মেইন পাৰ্টখিনি চাব আৰু কেনেকৈ বনাওঁ, কি কৰোঁ, কি নকৰোঁ অকণমান দেখাই থাকিম। কালি চাব। আৰু আজিতো মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ খুব ধুনীয়া এটা, মানে আপোনালোকেও কৰিব পাৰিব আৰু আপোনালোকেও কিবা এটা শিকিব পাৰিব। যিহেতুকে দেৱালীত সকলোৱে পূৰা মানে ঘৰখন সজায় বা লাইটিং কৰি বা মানে চাকি বন্তি জ্বলাই ধুনীয়াকৈ ৰাখিবৰ কাৰণে চবেই মন ভাল পায়, আৰু ময়ো যিহেতুকে ভাল পাওঁ সেই গতিকে আপোনালোককো দেখাওঁ বুলি ভাবিছোঁ। আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদিহে মোৰ চেনেলটো নতুনকৈ চাই আছে। আৰু আহিবলগীয়া ভিডিঅ'সমূহ পাবলৈ হ'লে আপোনালোকে বেল আইকনটো ক্লিক কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে চাব পাৰিব। আৰু খুব ধামাকা হৈ যাব, এইকেইদিনটো পূৰা ধামাকাই হ'ব, কিয়নো কালি হৈছে দেৱালীৰ একদম পূৰা ফুল এনজয় হ'ব, আপোনালোকক দেখাই গৈ থাকিম। আৰু আমাৰ ৰঙাপাৰাৰ কলনীৰ লোক কলনীৰ পৰিৱেশখিনি কেনেকুৱা গোটেইখিনি দেখাই গৈ থাকিম, কাইলৈ দেখাম সেইখিনি। আজি মই যিখিনি চাকি ৰেডি কৰিছিলোঁ সেইখিনি আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। চাই গৈ থাকক তেতিয়াহ'লে, আজিলৈ চাই থাকক ভিডিঅ'টো।